फ्रेंड्स एजोर হৈছে হ্যান্ডমেড মিক্স পাটৰ এজোৰ কাপোৰ আৰু এইজোৰতে আজি মই একদম সিম্পল কে এটা ডিজাইন কৰিম আপোনালোকে চাই থাককচোন কি কৰো हेलो फ्रेंड्स ज्योतिकामिक्सयটিৰ মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে फ्रेंड्स মই আজি আপোনালোকৰ ওচৰলৈ এজোৰ সিম্পল ডিজাইনৰ কাপোৰ লৈ আহিছো আৰু মাত্ৰ অকন বেয়া পাইছে নহয় নে কা হাক হৈছে হেকাৰণে মাত্ৰ একেবাৰে বেয়া হৈছে মোৰ যি নহক আপোনালোকৰ মাজত শেয়াৰ কৰিবলৈ ওলাইছো আজি এজোৰ ধুনীয়া কাপোৰ লেছৰ কাপোৰ কেবাটাও লেছেৰে কাম কৰা এই কাপোৰজোৰ হ্যান্ডমেড মিক্স পাটৰ হয় কাপোৰজোৰ আৰু পাঁচটা ডিজাইনৰ লেছ লৈছো আৰু ইয়াতে মুকুটা ইউজ কৰিছো কেনেকৈ কৰিছো আহক ভিডিওটোৰ মাজলৈ যাওঁ ডাঙৰ লেছৰ পৰা এখন কেচিৰ সহায়ত কাট কৰি লম এটো আঠাও দিব পাৰে আপোনালোকে এইকিটা বস্তুৰ পৰা মই গুটে কাপোৰজোৰ কৰিম फ्रेंड्स এ ডাঙৰ লেছবোৰৰ পৰা এ সৰু সৰুকৈ ফুলৰ পাহবোৰ উলিয়াই লৈছিলো আৰু এনেকৈ গুটে কাপোৰজোৰ কৰিছো কেনেকৈ কালাৰ কম্বিনেশন কৰিম আপোনালোকে কাপোৰজোৰ দেখিলে গম পাব বহুত ৰঙৰ পৰা এনেকৈ বাছি লৈছো ইয়াতে মুকুটা আৰু মাইকা ৰেডি কৰি ললো এটো আঠাৰ সহায়তে গুটে কাপোৰজোৰ কৰিছো আগতে বিভিন্ন ধৰণৰ ভিডিও আপোনালোকক দি ৰাখিছো মই অকল লেছেদি প্ৰথম কাম কৰিছো এ আগতে দেখিছে আপোনালোকে লেছ উইথ ফেব্ৰিক প্ৰিন্টিংৰ লগতহে মই লেছৰ কাম কৰিছো বহুত লেছৰ কাম কৰিছো কিন্তু লগত ফেব্ৰিক প্ৰিন্টিং এড কৰি পেলাই কৰিছো এইজোৰে একেবাৰে সিম্পল কৈ কৰা এজোৰ কাপোৰ আপোনালোকক মনত পেলাই দিছো এই কাপোৰসমূহ মই বিভিন্ন সময়ত আপোনালোকৰ মাজত লৈ আহি আছিল আপোনালোকে দেখা পাইছে মৰমো দিছে আৰু এনেকৈ লেছ উইথ ফেব্ৰিক প্ৰিন্টিং কৰি কৰি গুটে কাপোৰবোৰ কৰিছিলো ফাৰ্স্ট মই এজোৰ কাপোৰ অনলি লেছৰ সহায়ত কৰিছো আৰু আপোনালোকে নিশ্চয় ভাল পাব কাপোৰজোৰ দেখি আপোনালোকে যি সকলে ফেব্ৰিক কৰিবলৈ অসুবিধা পায় এনেকৈ ধুনীয়াকৈ লেছ আনি পেলাই কাট কৰি পেলাই ধুনীয়াকৈ এনেকুৱা ধৰণৰ কাপোৰ বনাই ল'ব পাৰিব আৰু এই লেছৰ কাপোৰসমূহ লেছ উইথ ফেব্ৰিক প্ৰিন্টিংৰ বহুত ধৰণৰ ডিজাইন আপোনালোকৰ মাজত মই লৈ আহি আছো আপোনালোকে মৰম দিছে এনেকৈ এই ভিডিওটো আগুৱাই নিব বুলি আশা কৰিছো আৰু এয়া চাকচোন বিভিন্ন ধৰণৰ লেছৰ কাম কৰিছো লেছ উইথ ফেব্ৰিক প্ৰিন্টিং স্ক্ৰীন প্ৰিন্টিং উইথ লেছ ৱৰ্ক এনেকৈ বিভিন্ন ধৰণৰ কামৰ লগত লেছৰ এয়া মানে এজো কন্ট্ৰাষ্ট যোৱাত কৰিছিল লেছ উইথ ফেব্ৰিক প্ৰিন্টিং আৰু এনেকৈ ফেব্ৰিক প্ৰিন্টিংৰ বিভিন্ন ধৰণৰ কাম আপোনালোকৰ মাজলৈ লৈ আহি আছো আপোনালোকে ভিডিওটো চাব কিছুমান লেছ কাটি পেলাই মই এনেকৈ বেলেগ মিলাই পিছত কালাৰখিনি মিলাই পেলাই ধুনীয়াকৈ কাপোৰজোৰ কৰিছিলো আৰু এই কাপোৰ আগতে কৰা আপোনালোকে দেখিছিল এই কাপোৰ সম্পূৰ্ণ হলে আপোনালোকক দেখুৱাম বুলি কৈছিলো এই ভিডিওটোৰ মাজতে এজোৰ কাপোৰ আপোনালোকক দেখুৱালো এই কাপোৰজোৰ আগতে এবাৰ শেয়াৰ কৰিছিলো ভাবিলো ভিডিওটোৰ মাজতে আপোনালোকক এজোৰ দেখুৱাই দিও আৰু ৰিসেন্ট এজোৰ কাপোৰ মই কৈছিলো বেংগলৰ গৈছে বুলি আৰু এজোৰ কন্ট্ৰাষ্টৰ মেখেলা কৰিছিলো এনেকৈ বিভিন্ন ধৰণৰ ধুনীয়া লেছৰ কাম আপোনালোকৰ মাজলৈ লৈ আহি আছো স্ক্ৰীন প্ৰিন্টিংৰ লগত লেছৰ ৱৰ্কো কৰি আপোনালোকক দেখুৱাই আছো আৰু আজিৰ কাপোৰজোৰত আপোনালোকে বিশেষ দেখুৱাব লগা একো নাই আঠাসমূহ লগোৱানো কি দেখুৱাম বিভিন্ন ধৰণৰ ভিডিওত আপোনালোকে দেখি আছে মই কেনেকৈ আঠাসমূহ লগাও আৰু এনেকৈ ধুনীয়াকৈ কালাৰসমূহ মেচ কৰি এনেকৈ ধুনীয়াকৈ গুটে চাদৰ মেখেলাজোৰ মেলি লৈ এনেকৈ এপাহকৈ গুটে কাপোৰজোৰ কৰিছিলো আৰু কৰি থকা বিশেষ দেখুৱা নাই যেহেতু বিভিন্ন সময়ত আপোনালোকক দেখুৱাই আহিছো আজি মাত্ৰ আপোনালোকৰ লগত কাপোৰজোৰহে শেয়াৰ কৰিলো কেনেকুৱা লাগিছে আপোনালোকে ধুনীয়া কমেন্ট এটা কৰি ক'বলৈ নাপাহৰিব फ्रेंड्स ভিডিওটো চাই থাকক হ্যান্ডমেড মিক্স পাটত কৰা এজোৰ মই এবাৰ প্ৰথম কৰিছো এনেকৈ
কাপোৰযোৰ আপোনালোকে দেখিলে আৰু ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ আৰু চাওকচোন ইয়াৰ যিটো দহি কাপোৰ ফুলৰ ৰঙৰ লগত একেলগে মিলাই দিয়া হৈছে আৰু কাপোৰযোৰ খুব সিম্পলকৈ কৰা হৈছে এগৰাকী খুৰীয়ে মোক অৰ্ডাৰ কৰিছিল এনেকৈ কৰিবলৈ সেইকাৰণে আচলতে মই যদিও বেয়া পাওঁ লেছৰ কাম কৰি মানে অনলি লেছ কৰিবলৈ মই ইমান ভাল নাপাওঁ তথাপি কাপোৰযোৰ যিমান পাৰোঁ ধুনীয়া কৰিবলৈ ট্ৰাই কৰিছিলোঁ আৰু ইয়াত ফেব্ৰিকৰ কোনো ধৰণৰ কাম নাই অনলি লেছ আৰু মুকুতাৰে গোটেই কাপোৰযোৰ সম্পূৰ্ণ কৰিলোঁ আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে এনেকুৱা ধৰণৰ কাপোৰ যদি আপোনালোকে অৰ্ডাৰ কৰিবলৈ ভাবে নিশ্চয় অৰ্ডাৰ কৰিব পাৰে মই আপোনালোকৰ অৰ্ডাৰ ৰাখিবলৈ ট্ৰাই কৰিম আৰু বিভিন্ন ধৰণৰ লেছৰ কাপোৰ ফেব্ৰিকৰ কাপোৰ স্ক্ৰীন প্ৰিণ্টিং আৰু ৰিবন চিলাই কাপোৰসমূহ মই কৰি থাকোঁ আপোনালোকে মোৰ হোৱাটছআপ নম্বৰ দিয়া আছে আগৰ ভিডিঅ'সমূহত বহুতত দিয়া আছে বিক্ৰীৰ বাবে যিসমূহ ভিডিঅ' দিয়া আছে তাতে ধুনীয়াকৈ মোৰ হোৱাটছআপ নম্বৰ দিয়া আছে আপোনালোকে চাই পেলাই অৰ্ডাৰ কৰিব পাৰিব ফ্ৰেন্ডছ কাপোৰযোৰ চাই নিশ্চয় ভাল পালে যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি নাপাহৰিব ধুনীয়া ধুনীয়া লেছৰ কাপোৰসমূহ দিয়া আছে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে আৰু আপোনালোকে কৰি ল'ব পাৰে যদি মোৰ নিচিনা কৰে আপোনালোকে মোৰ নামটো ল'বলৈ নাপাহৰিব আজিলৈ আহিছোঁ পুনৰ নতুন কামলৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ